Hi everyone, Ahakor Hokole Valiase, Arasakaram than his son's life or in a Knutton video. Aru, my just card via Hilo. Mane as a Sulikini Dwar plan Nasile, Ali guide with him Kintumane, Keyhole, Sulikini Dwar Keyhole, Sulikini Kevin Duli Duli Aru, Bias as he to Zimanji Holo, Halna, I know Sulikini Hemeka, Hemeka, we take a little my Ekana Sulikini to Dilaro in Man, Bandoro, but it is Suli to Masadoro, Japoprane, Perte. I got a very hard ticket as a tia silamar, poro, titia, hoza silamane, manutakli, manut pat nokoria, and itia pura sador poron money or dead holgory lucero. Tingo jicot cot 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 hekibo. Birad pat. Aru horu horu poali a little bele cotamane, man tangodang or mandor, boot my bura bura bandor villa qua his eye. Poali villa to vanezi, but then horu horu mekuri, eh? Teneca item, itia to parilevane grill of adding in a footadi maya hibo. ভাবো কেতিয়াবা আৰু মানে ইয়াতকে বেছি ঘন গ্ৰেল দিব লাগিছিল জাগে উৎপাতৰ কাৰণে যাও মই এবিলাক সব কাপোৰ মই কাপোৰবিলাক ধুই মানে ইয়াতে মেলি দিলোঁ আজি গলি ওপৰত একদম মানে যাব ভয় লগা হৈ গৈছে হাৰ্ট এগিটা যেতিয়া পৰা আমাৰ তলত গল আৰু ফটককে ভাতকেটা খাই লওঁ মিষ্টাৰ অফিচতে আছে অকলে অকলে না ভাত খাব একেবাৰে মন নাযায় কিন্তু মোৰ গেষ্ট্ৰিকৰ প্ৰবলেম আছে আজি মই ৰাতিপুৱা ভালকে নাস্তাও কৰা নাই মই জাস্ট বিস্কুট দিয়া চাহ খাইছিলোঁ মিষ্টাৰক আকৌ ব্ৰেড আৰু যোৱা ৰাতি মই ঘুগনি বনাইছিলোঁ বাটাৰ দি তেনেকৈ খাই কেনে গৈছে মই বিস্কুট খাই এতিয়ালৈকে আছোঁ এতিয়া মই খাব লৈছোঁ ভাত আৰু মিষ্টাৰ যিহেতু নাহে মই ৰাতিৰে মানে অকণ মাংস এৰি দিছিলোঁ মোৰ কাৰণে আম্মাই কৈছে যে তই মানে মোৰ বনাব অলপ এলাহ লাগে এটা মানুহৰ কাৰণে দিনত আম্মাই কৈছে তই দিনৰ ৰাতিতে ৰাখি দিবি অকণমান দিনৰ কাৰণে এটা মানুহ যেটো ভাতটো গৰম গৰম বনাই লবি মই তেনেকুৱাই কৰিলোঁ আজি ভাতটো বনালোঁ আৰু ৰাতিৰে দাইল আছিলে তাৰপিছত পাকঘৰ এনেকৈ খাব লৈছোঁ এতিয়া বিছমিল্লা মনো মানে আগৰ পৰা বা আগতে কলেজত গ'লেও স্কুলত গ'লেও আম্মা ৰখি থাকে ভাত খাব মানে মই মানে অকলে ভাত খাব নোৱাৰোঁ লগৰ লগত আলু চাটনিয়ে হওক আৰু অকলে মাংসই হওক খোৱা নাযায় ঠিক আছে আপোনালোকে চাই থাকিব ভিডিঅ'টো মই ভাতটো খাই লওঁ আৰু জলে জলে ভাত পানী খাই আজৰি মই মিষ্টাৰ এতিয়ালৈকে আহি পোৱাই নাই চাৰে তিনিটামান বাজিলেই আৰু চাওকচোন চুলিখিনি শুকোৱা নাই আৰু ক'ব পাহৰি আছোঁ আজি যাম ঘৰত মানে অহাকালি বিয়া আছে এখন বিয়াখনত যোৱাৰ আচলতে মানে প্লেনিং নাছিলেই হঠাতেই যাব মানে নোৱাৰিলোঁ বেয়া লাগি থাকিলে হয় বাৰু সেইটো পিছৰ কথা কিন্তু মানে অফিচ আছে ন ইমান দিন অফিচত যোৱা নাই আকৌ পটককৈ এনেকৈ ভালো নালাগে ন সেইকাৰণে যাম বুলি ভবা নাছিলোঁ আকৌ মিষ্টাৰে মাজতে ফোন কৰি ক'লে অফিচৰ পৰা কালি বন্ধ আছে মই ভাবিলোঁ ভালেই হ'ল যাব নোৱাৰিলেও বেয়া লাগি থাকিলে হয় সেইকাৰণে আজি যাম এতিয়া ট্ৰেইনতে যাম আজি বহুদিন মানে ট্ৰেইনত তেনেকৈ মই ট্ৰেইনৰ জাৰ্ণি বেছি ভাল পাওঁ মই ভাবিছোঁ মই মিষ্টাৰক কৈছোঁ আজি বলক আপোনাৰো বেমাৰ আজি ট্ৰেইনতে যাম পটককৈ গৈ পাম সাতটামানত পামেই চাগে চাৰে পাঁচটাত ইয়াৰ পৰা ট্ৰেইন আছে আৰু বিয়াত মই এইবাৰ মেখেলা চেখেলা নিপিন্ধো তাতে মোৰ আছে ঘৰত মেখেলা ইয়াতেও আছে এইবাৰ দাঙি দাঙি লৈ যাব মন নাই আৰু মোৰ এইবিলাক ইমান কাপোৰ কানি লৈ যাব মন নাই মোৰ চুইদাৰে পিন্ধিম চুইদাৰ লৈ যাম নতুন বিয়াত দিয়া চুইদাৰ মানে এযোৰ পিন্ধাই নাই আজিলৈকে ভাবিছোঁ সেইযোৰে পিন্ধিম আৰু অকণমান হাত দীঘল এনে বতৰটো ঠাণ্ডা ন ভালেই লাগিব চাগে পিন্ধি আৰু বলকচোন আমাৰ ভিডিঅ'টো এনেকৈ কণ্টিনিউ কৰোঁ আমি গৈ আছোঁ ৰিক্সাত আৰু আমাৰ মানে বহুত দেৰি হৈ গ'ল এবাৰ নাযাওঁ বুলি ভাবি খঙিয়ে উঠি গ'ল মোৰ আকৌ নাই আম্মাক ফোন কৰিলোঁ আম্মাই ক'লে আ আ টাইম আছে আব্বাই জানে ন ট্ৰেইনৰ টাইম আকৌ মানে কাপোৰ কানি পিন্ধি ওলালোঁ ৰিক্সা এখন কিবাকৈ পালোঁ আৰু আৰু 15 মিনিট আছে 15 মিনিটত গৈ পাব লাগিব আমি শুনা যাই আছে নে নাই মাস্কখন পিন্ধি কি কৈ আছোঁ মই আমি আহি পালোঁ ষ্টেচন আৰু বিৰাট দেৰি হৈ গ'ল আহোঁতে আহোঁতে 10 মিনিট আছে আৰু কিবাকৈ পালোঁ আৰু অলপ দেৰি হ'লেতো নাপালোঁ হয় ন অফিচৰ পৰা আহোঁতে ইমান দেৰি কৰিছে পুৰা ভিৰ আছে নেকি Thank you.
হয়নে এখন মানস হয়নে হয় না নহয় গুৱাহাটী নিউ বঙাইগাঁও লিখা আছে এনেকে দিয়ক লগ খাওক পৰি গ'ল আমি চাংচাৰী ষ্টেচন এৰিলোঁ এইবাৰ পৰা পায় এটা আগতে কিবা ট্ৰেইনৰ ছিটবিলাক বেলেগ বেলেগ আছিলে এতিয়া বেলেগ মই ফাৰ্ষ্ট টাইম এনেকৈ মানে চেঞ্জ হোৱা এটা উঠি পালোঁ অঁ আগতে এনেকুৱা নাছিলে ট্ৰেইনত ছিটবিলাক এনেকুৱা নাছিলে হয় নেকি এনেকুৱা নাছিলে অ' নতুনকৈ লগাইছে চাওক এইবিলাক পাঁচটাই বহি গৈছে বস্তুবিলাক পাই গ'লোঁ আমি ঘৰ এতিয়া মাস্কখন খুলিব পৰা হৈছোঁ বাবা আজি বিৰাট টাইম লগালে মানে ট্ৰেইনেও নাই খালি ন ন কৰি থাকিম আপুনি মই শুনা ক'ত মই ভাবিছে শুনা ৰখি আছে মোক আহিকা না শুনা নাই তারপরে গুছি গুছি নাই ভাল লাগা আছে মই কাপোৰ চেঞ্জ কৰি লওঁ শুনা থাকা বুলি ভাবিছিলোঁ শুনা নাই বুলি মোৰ লগত শুনাৰ কাজিয়া হেল্ল' এভৰিৱান আৰু আমাৰ ইয়াতে বিৰাট ঠাণ্ডা মানে আমাৰ তাতকৈ বেছি ঠাণ্ডা ইয়াতে আমাৰ খানা বনাই আছে মই অলপ কিবাকিবি কথা পাতোঁতে পাহৰিয়ে গ'লোঁ আমাৰ খানা পিনা চাগে হৈয়ে গ'ল যাওঁ চাওঁগৈ কি হৈ আছে তই বনাই আছা নাই দে তোক ভিডিঅ' কৰা আজি ইমান ব্যস্ত মানে ভিডিঅ' কৰা হোৱাই নাই আহি কেনে দুটামান বাজি গ'ল পূৰা মানে ভিডিঅ' কৰাৰ টাইমে পোৱা নাই এতিয়া যাব ওলাইছোঁ বিয়াত পেহীৰ বিয়া যে আমাৰ মানে নদীটোৰ সিপাৰে হয় মাৰৈ বুলি কয় তাতে আমাৰ যাওঁতে যাওঁতে দেৰিয়ে হ'ল মানে দুটা বাজিয়ে গ'ল খোজকাঢ়ি খোজকাঢ়ি যাব লাগিব এতিয়া আম্মা ক'ত মোক কেনেকুৱা লাগিছে এটা ফটো উঠাব নাপালোঁ সদায় মানে খেলি মেলি দেৰি হৈ যায় আম্মা ক'ত আম্মাই গিফ্ট দাঙি দাঙি লৈ আছে দুফালে মোৰ চেণ্ডেলযোৰ মানে বেছি অলপ ওখ পেঞ্চিল হিল একদম মানে অসুবিধা হৈছে মই ভাবিছিলোঁ সেইযোৰ চেণ্ডেল আনিম কিন্তু তাতেই থাকি গ'ল আকৌ ইয়াতে এযোৰ আছে বস্তুবিলাক খেলি মেলি ইয়াতে কিবা থাকিলে তাতে কিবা থাকে মোৰ ব'লক আপোনালোকে চাই থাকিব ভিডিঅ'টো আমাৰ শুনা চা শুনা অ' আজি ভালে আছে হা আহক ভালে আছে ময়ো আছো দিয়ক হয় নেকি অঁ হ'ব দিয়ক বিয়া পালোঁ আহি আৰু বহুত মানুহ
ঘর পালো আহি আর মোর একবারে মানে অবস্থাটা বেয়া হয়ে গেছে, ভরি কাটি খোজকাড়িবা নাই, মানে একদম অবস্থা বেয়া মোর। খোজকাড়িয়ে গেছো আমি, বড় বেশি দূরতো নয়, সিস্টার যাওয়া না গা বেয়ার কারণে। ভাত পানী বনাই কেনে লোকেল মুরগি বনাইছিল মিস্টার কারণে, খুয়াই পঠা ও শুয়ে আছে আপনি টিপনি গেছে। There's nothing I can do, I can never get to you.